কৰ্মণ্ডকল যিসকলে নেকি দিল্লী পুলিচত অনলাইন এপ্লাই কৰিব বিচাৰে, অৰ্থাৎ দিল্লী পুলিচৰ যিটো নতুনকৈ ৰিকুৱাৰমেণ্ট ওলাইছে হেড কনষ্টেবলৰ বাবে 12+ NTA হয়, তো ইয়াত তেওঁলোকে এপ্লাই কৰিব যদি বিচাৰে এপ্লাই কৰিব পাৰে, অৰ্থাৎ এপ্লাই লিংক ইতিমধ্যে এক্টিভেট হৈ গৈছে। বাট কিছুমানে গম পোৱা নাই বা কিছুমানে যিসকলে নেকি গম পাইছে, তলত কমেণ্ট আহিছিল যে অনলাইন ফৰ্ম ফিল আপ কেনেকৈ কৰিম দিল্লী পুলিচৰ বাবে, তাৰ বাবে ভিডিঅ' এটা বনাই দিয়ক বুলি কৈছিল। তো আজি মই তেওঁলোকৰ বাবে সুখবৰ হিচাপত আজি এই ভিডিঅ'টো তেওঁলোকৰ মাজত লৈ আনিছোঁ যে হেড কনষ্টেবলৰ বাবে কেনেকৈ এপ্লাই কৰিব ষ্টেপ বাই ষ্টেপ এই ভিডিঅ'টোত জনাই দিম। লগতে আৰু এটা কথা কৈ দিছোঁ যে যিসকলে নেকি ভাবি আছে যে দিল্লী পুলিচত যিহেতু অনলাইন এপ্লাই কৰিম তো এক্সামটো কিজানি দিল্লীত দিব লাগিব, তো এইটো সম্পূৰ্ণ ভুল কথা। যদি আপোনালোকে দিল্লী পুলিচত এপ্লাই কৰে এক্সামটো আপোনালোকৰ অসমতে হ'ব, অসমৰ গুৱাহাটী বা যিকোনো এক্সাম চেণ্টাৰ অসমত দিয়া হ'ব অসমৰ ষ্টুডেণ্টৰ বাবে বা নৰ্থ ইষ্টৰ ষ্টুডেণ্টৰ বাবে, তো ইয়াত দিল্লীত এক্সাম দিবৰ বাবে প্ৰয়োজন নাই। তো আহক কেনেকৈ এপ্লাই কৰিব তাৰ বাবে ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। তো ডেছক্ৰিপশ্যন বক্সত যেতিয়া আপোনালোকে দেখা পাব যে ইম্পৰ্টেণ্ট লিংক হিচাপত এনেকৈ অনলাইন এপ্লাই কেণ্ডিডেট লগ ইন ডাউনলোড ন'টিফিকেশ্যন অফিচিয়েল ৱেবছাইট এনেদৰে বিভিন্ন ধৰণৰ লিংক থাকিব। তো আপোনালোকে ফাৰ্ষ্ট অফ অল এপ্লাই অনলাইন যিটো ৰেজিষ্ট্ৰেশ্যন বুলি আছে ব্ৰেকেটত, তাত সেই লিংকটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এটা ইণ্টাৰফেচ দেখিব পাব য'ত ওপৰত লিখা আছে দিল্লী পুলিচ শান্তি সেৱা 9 বুলি। তো ইয়াত যিটো এক্সামিনেশ্যনটো হ'ব 2019ৰ ভিতৰত হ'ব, তো এইখন হৈছে ডাইৰেক্টলি ফাৰ্ষ্ট অফ অল আপোনালোকৰ দুটা ষ্টেপত অনলাইন এপ্লাই হ'ব। নাম্বাৰ ওৱানত হ'ব আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পিছত আপোনালোকৰ ছেকেণ্ড ষ্টেপ হ'ব অনলাইন এপ্লাই। তো ফাৰ্ষ্ট অফ অল কেনেকৈ ফিল আপ কৰিব তাৰ বিষয়ে কৈছোঁ। নাম্বাৰ ওৱানত যি আছে অনলাইন এইটো হেড কনষ্টেবলৰ বাবে অলৰেডি ছিলেক্ট হৈ আছে যিটো মিনিষ্ট্ৰিয়েল পোষ্ট হয়। ছেকেণ্ড পোষ্ট আছে, ছেকেণ্ডত ফিল আপ কৰিব আপোনাৰ নিজৰ নাম দিয়া আছে, কেণ্ডিডেট ফুল নেম কেপিটেলত লিখিব, আৰু এই যিটো নাম সেইটো আপোনালোকৰ মেট্ৰিকুলেশ্যন চাৰ্টিফিকেট বা মাৰ্কশ্বিটত থাকিব লাগিব। অৰ্থাৎ যদি আপোনালোকৰ মাৰ্কশ্বিট বা হাই ছেকেণ্ডেৰী মেট্ৰিক যিকোনো মাৰ্কশ্বিটত যদি নামটো বেলেগকৈ আছে আৰু আপুনি যদি ফিল আপ বেলেগকৈ কৰিব বিচাৰে তাহলে এইটো কেঞ্চেল হৈ যাব, ৰিজেক্ট হৈ যাব। তো ডাইৰেক্টলি আপোনাৰ মাৰ্কশ্বিটত বা মেট্ৰিকুলেশ্যন চাৰ্টিফিকেট যি নাম নিজৰ নাম আছে তেনেকৈ ফিল আপ কৰিব। ছেকেণ্ডত আহিল জেণ্ডাৰ, আপোনাৰ নিজৰ লিংগটো ছিলেক্ট কৰিব যে মেল নে ফিমেল। তাৰপিছত আছিল নেশ্যনেলিটি, আপোনালোকে ডেফিনেটলি নেশ্যনেলিটিটো ইণ্ডিয়ান হ'ব লাগিব যিহেতু আপোনালোকে এপ্লাই কৰিব বিচাৰে দিল্লী পুলিচত। ছেকেণ্ডত আহিল মাডাৰ টাং, আপোনাৰ নিজৰ মাতৃভাষা বুলি কোৱা হয় অসমীয়াত, তো নিজৰ মাতৃভাষাটো কি হয় অসমীয়া, বড়ো, বেংগলী যি হয় নিজৰ মাতৃভাষাটো সেইটো মেনশ্যন কৰিব। ছেকেণ্ডত আহি গ'ল ফাদাৰ্ছ নেম, নিজৰ দেউতাৰ নাম কেপিটেলত লিখিব। তাৰপিছত ইয়াত যদি আপোনালোকে বিচাৰে ডক্টৰ, চিৰি, মিষ্টাৰ এনে ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহ'লে ব্যৱহাৰ কৰিব পাৰিব, ইয়াত অপশ্যন আছে। ছেকেণ্ডত আহি গ'ল ৱেডাৰ মাডাৰ ইজ এ ছিংগল পেৰেণ্ট, ইয়াত দুটা অপশ্যন থাকে য়েছ আৰু ন', যদি আপোনালোকৰ মেক্সিমাম ন' দিব। তাৰপিছত মাডাৰ্ছ নেম, নিজৰ মাৰ নামটো লিখিব কেপিটেলত। তাৰপিছত আহি গ'ল ৰিলিজন, আপোনাৰ নিজৰ ধৰ্ম হিন্দুজিম, খ্ৰীষ্টান কি হয় শিখ ছিলেক্ট কৰিব। তাৰপিছত আহি গ'ল মেটেৰিয়েল ষ্টেটাছ, আপুনি বিয়া হৈছে নে নাই, বিয়া হোৱা নাই সেইটো ছিলেক্ট কৰিব, আনমেৰিড দিব। কেটেগৰী আপোনাৰ যিটো কাষ্ট OBC ST জেনেৰেল কি হয় ছিলেক্ট কৰিব। ডেট অফ বাৰ্থটো লিখিব, ইয়াত ডেট অফ বাৰ্থ টাইপ কৰাৰ লগে লগে ইয়াত এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব য'ত ফাৰ্ষ্ট অফ অল আপোনালোকে ছিলেক্ট কৰিব চনটো, তাৰপিছত আহি গ'ল মান্থ, তাৰপিছত আপোনালোকে ইয়াত ডেট অফ বাৰ্থ ডেটটো ছিলেক্ট কৰিব, ইয়াত ক্লিক কৰিব। ধৰক 1997, ইয়াত ধৰক আপোনাৰ ছেপ্টেম্বৰ, ইয়াত ধৰক 30 তাৰিখ, তো এনেকৈ আহি যাব 30 ছেপ্টেম্বৰ 1997। তাৰপিছত দিয়া আছে আৰু ডিপাৰ্টমেণ্ট কেণ্ডিডেট অফ দিল্লী পুলিচ, আপুনি দিল্লী পুলিচৰ ডিপাৰ্টমেণ্টেল হয় নেকি, ইয়াত ছিলেক্ট কৰিব আপোনালোকে ন', ডেফিনেটলি ন'। আৰু ইউ এ স্পৰ্টছ পাৰ্চন, যদি আপোনালোকে কিবা ক্ৰিকেট যিকোনো স্পৰ্টছ যদি খেলে বা নেশ্যনেল লেভেল বা ষ্টেট লেভেলত কিবা চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকে ইয়াত য়েছ অপশ্যনটো দিব। য়েছ অপশ্যনত দিয়াৰ লগে লগে আপোনালোকে লেভেল অফ ৰিপ্ৰেজেণ্টেশ্যন, আপুনি ফাৰ্ষ্ট লেভেল, থাৰ্ড লেভেল কেনেকুৱা ধৰণৰ ৰিপ্ৰেজেণ্ট কৰিছিল, নেশ্যনেল লেভেল নে ষ্টেট লেভেল ৰিপ্ৰেজেণ্ট কৰিছিল ছিলেক্ট কৰিব, এইখিনি অপশ্যন আহি যাব। তো ডাইৰেক্টলি কোনো ধৰণৰ যদি নাই তেতিয়াহ'লে ন' অপশ্যনত ক্লিক কৰিব ইয়াত, যিটো স্পৰ্টছ পাৰ্চন নহয় বুলি। তো আৰু এক্স ছাৰ্ভিচমেন, আপুনি যদি আগতে কিবা চাকৰি কৰিছিল ডিফেন্সৰ বা যিকোনো, যদি তাত এক্স ছাৰ্ভিচমেন হয় তেতিয়াহ'লে ইয়াত য়েছ কৰিব, যদি ন' ন' কৰিব। ৱেডাৰ অলৰেডি এমপ্লয়েড, আপুনি বৰ্তমান কিবা চাকৰি কৰি আছে নেকি, যদি কৰি আছে তেতিয়াহ'লে য়েছ দিব, যদি ন' নাই তেতিয়াহ'লে ন' অপশ্যনটো ক্লিক কৰিব। তাৰপিছত দিয়া আছে আপোনালোকে পাৰ্চনেল ডিচেবিলিটি, যদি আপোনালোকে ডিচেবিলিটি হয় তেতিয়াহ'লে ইয়াত কিছুমান ডিচেবিলিটি, আপোনাৰ যদি কিবা অংগ ঘাটি আছে তেতিয়াহ'লে ইয়াত য়েছ কৰিব, যদি নাই ন' কৰিব। ইমেইল, ইয়াত আপোনালোকৰ দুটা কথা কৈ দিওঁ যে ইয়াত আপোনালোক দুটা মোবাইল নাম্বাৰ প্ৰয়োজন হ'ব আৰু দুটা ইমেইল এড্ৰেছ প্ৰয়োজন হ'ব। তো যদি আপোনালোকৰ মোবাইল নাম্বাৰ দুটা আছে তেতিয়াহে এপ্লাই কৰিব পাৰিব, লগতে ইমেইল এড্ৰেছ দুটা লাগিব। আৰু ইমেইল যদি আপোনালোকে ক্ৰিয়েট কৰিব নাজানে, ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে বা ওপৰত আই বটনত ক্লিক কৰিলে আপোনালোকে চাব পাৰিব কেনেকৈ ক্ৰিয়েট কৰিব লাগে। তো ইয়াত ফাৰ্ষ্ট অফ অল আপোনালোকৰ যিটো ইউজ কৰি থাকে সেই ইমেইল এড্ৰেছটো দিব, ছেকেণ্ডত আপোনালোকৰ অল্টাৰনেটিভ ইমেইল এড্ৰেছ, তাৰপিছত মোবাইল নম্বৰ, তাৰপিছত অল্টাৰনেটিভ মোবাইল নম্বৰ দি পেলাই ইয়াত কেপচা কোড এটা আছে, এই কেপচা কোডটোত আপোনালোকে যদি চিনি নাপায় তেতিয়াহ'লে ৰিফ্ৰেছ অপশ্যন আছে ইয়াত, এই যিটো ক্লিক কৰিলে ইয়াৰ ৰিফ্ৰেছ হৈ যাব। তো ইয়াত
ডাইরেক্টলি এন্টার কোড শো ইন ইমেজ বুলি আছে, তো ইয়াত আপনাদের ফিল আপ করব এখিনি যত থাকে। তারপর ইয়াত একসেপ্ট ইয়াত দিয়া আছে আই একসেপ্ট টার্মস এন্ড কন্ডিশন এন্ড রুলস এন্ড রেগুলেশন, তো ইয়াত আপনাদের ডাইরেক্টলি ক্লিক করব, টিক জিন মারি আপনাদের সাবমিট অপশনত কন্টিনিউ করে দিব। তো সাবমিট অপশনত যেটা কন্টিনিউ করে দিব তেতিয়া আপনাদের ইমেলত একটা মেসেজ আইব আপনাদের রেজিস্ট্রেশন আইডি আর পাসপোর্ট হিসাবত, তো সেই রেজিস্ট্রেশন আর পাসপোর্ট হিসাবত আপনাদের ক্লিক করে লগ ইন করব, তারপর অনলাইন এপ্লাই হব। তো অনলাইন এপ্লাই ভিডিওটি নেক্সট আছে, ডেসক্রিপশন বক্সত আছে, তাতে চাব পাৰিব। তো আজি এই ভিডিওটিত মই জাস্ট রেজিস্ট্রেশন কেন করব সিম্পল মেথডত দেখাই দিলো, একদম সহজ। তো এইখানে মনত করব মাত্র ইমেল আইডি দুটা লাগবে আর মোবাইল নাম্বার দুটা লাগবে, তেতিয়া আপনাদের এপ্লাই করব পাৰিব। নহলে সাবমিট যদি সেম সেম মোবাইল নাম্বার আর সেম সেম যদি ইমেল এড্রেস আপনার টাইপ করে তাহলে আপনাদের সাবমিশনটি ইনকারেক্ট দেখাই থাকবে আর সাবমিশন হব। আর ক্যাপসাটো টাইপ করতে ভালদরে টাইপ করব, ক্যাপসা ভুল হলে আপনাদের সাবমিট অপশনত ক্লিক হওয়া না যায়। তো সাবমিট লাস্টত সাবমিট অপশনত ক্লিক করব, ইমেল আহিব, ইউজার নেম থটা রেজিস্টার্ড আইডি আর যেটু পাসওয়ার্ড সেটা আহিব, তার সহায় আপনার লগ ইন করে এপ্লাই করব পাৰিব। তো লগ এপ্লাই কেন করব তার বিষয়ে মই নেক্সট স্টেপ দেখাইছো, এইখানে আসলে ইম্পর্টেন্ট কথা। তো ভিডিওটি লাইক করব, কমেন্ট করব আর যান পড়ে সেই সকল স্টুডেন্টের লগত শেয়ার করব যখন নাকি হাই সেকেন্ডারি পাস করে দিল্লি পুলিশত এপ্লাই করব বিচারে বা কোনো ধরনের ডিফেন্সের চাকরি করব বিচারে। তো এইখানে আসলে ইম্পর্টেন্ট কথা, ধন্যবাদ।